ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে বা বিশ্ব পৰিৱেশ দিৱস। আহকচোন বিশ্ব পৰিৱেশ দিৱস সম্পৰ্কে আমি কেইটামান কথা আলোচনা কৰোঁ। প্ৰতি বছৰে পৰিৱেশ সচেতনতাৰ প্ৰতি লক্ষ্য ৰাখি বিশ্বব্যাপী 5 জুন তাৰিখে এই দিৱস পালন কৰা হয়। 5 জুন অৰ্থাৎ আজিৰ দিনটোতেই ৰাষ্ট্ৰসংঘৰ মানৱ পৰিৱেশ সন্মিলন বা ইউনাইটেড নেশ্যনছ কনফাৰেন্স অন দ্য হিউমেন এনভাইৰনমেণ্ট আৰম্ভ হৈছিল। এই সন্মিলনখন 1972 চনত ছুইডেনৰ ষ্টকহোম চহৰত 5 জুনৰ পৰা 16 জুনলৈ হৈছিল আৰু তেতিয়াৰ পৰাই প্ৰতি বছৰে 5 জুন তাৰিখে এই দিৱস পালন কৰি অহা হৈছে। প্ৰতি বছৰে এই দিৱসটি বেলেগ বেলেগ দেশত বেলেগ বেলেগ বিষয়বস্তু বা থিম লৈ পালন কৰা হয়। দ্য থিম ফৰ দিছ ইয়াৰ চেলিব্ৰেশ্যন ইজ অনলি ওৱান আৰ্থ। দিছ ৱাজ অলছো দ্য শ্লোগান ফৰ দ্য 1972 কনফাৰেন্স ইন ষ্টকহোম ৱেৰ দ্য এনুৱেল গ্ল'বেল ইভেণ্ট ৱাজ ফাৰ্ষ্ট ইনষ্টিটিউটেড অন 5 জুন। এই বছৰ অৰ্থাৎ 2022 চনৰ অনলি ওৱান আৰ্থ থিমটোৱে পৃথিৱীৰ নাগৰিক হিচাপে আমাৰ ভূমিকা, পৰিৱেশ সুৰক্ষা আৰু দৈনন্দিন বহনক্ষম জীৱন যাপনক বা ছাষ্টেইনেবল লিভিং উৎসাহিত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। দ্য ইয়াৰ 2022 মাৰ্কছ দ্য 50th এনিভাৰ্চাৰী অফ দ্য 1972 ষ্টকহোম কনফাৰেন্স আৰু এই বছৰৰ আয়োজক দেশখন হৈছে ছুইডেন। আয়োজক হোৱাৰ বাবে এইবাৰ ছুইডেনে বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰিবলৈ ওলাইছে। এই ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে বা বিশ্ব পৰিৱেশ দিৱসে দিনক দিনে পৃথিৱীত বৃদ্ধি পোৱা বায়ু প্ৰদূষণ, প্লাষ্টিক প্ৰদূষণ, গোলকীয় উষ্ণতা বৃদ্ধি আৰু সাগৰৰ জলপৃষ্ঠ বৃদ্ধিৰ দৰে সমস্যাৰ বাবে বিশ্ববাসীক সজাগ কৰাৰ বাবে এক সজাগ মঞ্চ বা প্লেটফৰ্ম সৃষ্টি কৰি আহিছে। পৰিৱেশ সংৰক্ষণ আৰু আমাৰ জীৱনত প্ৰকৃতিৰ মূল্য সম্পৰ্কে মানুহৰ মাজত সজাগতা বৃদ্ধিৰ বাবে প্ৰতি বছৰে 5 জুনত বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰা হয়। পৃথিৱীৰ বায়ু, পানী আৰু মাটি প্ৰদূষণ, জলবায়ু পৰিৱৰ্তন আৰু গোলকীয় উষ্ণতা বৃদ্ধিৰ ফলস্বৰূপে হোৱা বিপদৰ সন্মুখীন হ'ব পৰাকৈ সজাগতা বৃদ্ধিৰ প্ৰয়োজনীয়তা পূৰ্বতকৈ বৰ্তমান অধিক হৈ পৰিছে। 2011 চনৰ বিশ্ব পৰিৱেশ দিৱস ভাৰতে আয়োজন কৰিছিল আৰু বিষয়বস্তু আছিল বন প্ৰকৃতি আপোনাৰ সেৱাত। 2011 চনত ভাৰতে প্ৰথমবাৰৰ বাবে এই দিৱস আয়োজন কৰিছিল। 2018 চনতো ভাৰতে প্লাষ্টিক প্ৰদূষণ ৰোধ কৰক শীৰ্ষক বিষয়বস্তুৰে বিশ্ব পৰিৱেশ দিৱস আয়োজন কৰিছিল। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে 5 জুন 2022 অৰ্থাৎ আজিৰ দিনটোতেই অসমৰ গোলাঘাটৰ ধনশিৰিৰ গাঁওবাসীয়ে টেঙানি 2 নম্বৰমুখ অঞ্চলত 40 হেক্টৰতকৈ অধিক ভূমিত 1 লাখ গছপুলি ৰোপণ কৰে। গাঁওবাসীৰ উপৰিও বহুকেইটা সংগঠন, অৰ্ধসামৰিক বাহিনীৰ জোৱান আৰু আৰক্ষীয়ে গছপুলি ৰোপণ অভিযানত অংশগ্ৰহণ কৰে। তদুপৰি 5 জুন 2022 অৰ্থাৎ আজিৰ দিনটোতেই বিশ্ব পৰিৱেশ দিৱস উপলক্ষে অসমৰ কাছাৰ জিলাৰ দলু চাহ বাগিচাত জপহা চাহগছ উভালি পেলোৱাৰ বিৰুদ্ধে টুইটাৰ অভিযান আৰম্ভ কৰা হৈছে। এনেদৰে আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস উপলক্ষে অসমতো বিভিন্ন দল, সংগঠন, স্কুল কলেজৰ সহযোগত বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰা হৈছে। 5 জুন বিশ্ব পৰিৱেশ দিৱস। ধুনীয়া পৃথিৱীখন ধুনীয়াকৈ ৰখাটো আমাৰ প্ৰত্যেকৰে দায়িত্ব। গছ থাকিলেহে জীৱন থাকিব, গতিকে যিমান পাৰে গছপুলি ৰোৱক। এই চেগতে মলাই ফৰেষ্টৰ স্বত্বাধিকাৰী তথা ফৰেষ্ট মেন অফ ইণ্ডিয়া যাদৱ পায়েংদেৱক জনাইছোঁ অশেষ ধন্যবাদ পৃথিৱীখন সেউজীয়া কৰাৰ বাবে। ধন্যবাদ।